হ্যালো ফ্রেন্ডস, মই আজি আপোনালোকক দেখাব খুজি আছোঁ দৈনন্দিন জীৱনত আমাৰ মোবাইলত যিটো ফাইল ট্ৰেন্সফাৰ কৰা ছফ্টৱেৰ এপছ, যিটোৰ নাম আমি জানো জেণ্ডাৰ বুলি। হয়তো সকলোৰে মোবাইলত আছে, কিন্তু এই জেণ্ডাৰটোৰ পৰা আমি অনলাইন মানি ইনকাম কৰিব পাৰোঁ, যিটো আমি ডাইৰেক্টলি পে'টিএমত ট্ৰেন্সফাৰ কৰিব পাৰোঁ। সেই প্ৰচেছটো হয়তো আমি সকলোৱে নাজানো, তো আজি আপোনাক এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক জনাবলৈ বিচাৰিম। আশা কৰোঁ আপোনালোকে ইনকাম কৰিবলৈ সক্ষম হ'ব। যদি মোৰ চেনেল আপোনালোকে ফাৰ্ষ্ট টাইম আহিছে, তেন্তে ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু লাইক শ্বেয়াৰ কৰিব। তো ফাৰ্ষ্ট টাইম আপুনি এনেকৈ জেণ্ডাৰটো খুলি ল'ব। জেণ্ডাৰটো অ'পেন কৰাৰ লগে লগে বাওঁফালে আপুনি চাই আছে যে লগ ইন বুলি মাৰা আছে, তাতে লগ ইন কৰি ল'ব। লগ ইন কৰাৰ লগে লগে আপোনাৰ ফেচবুকৰ লগত অট'মেটিক লগ ইন হৈ যাব, ইয়াতে কৰিব লগা একো নাই। তাৰপিছত আপুনি যাব, এয়া চাব, এইটো যিটো আছে এইটো আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এইটো চাওক, মোৰ তাত আছে 313.0 আছে। এইটো আপুনি দৈনন্দিন এইটো চেক ইন যিটো আছে, এইটো দিনত একবাৰকৈ চেক ইন মৰাৰ লগে লগে আপোনাৰ 0.1 অট'মেটিকলি এড হৈ যাব। তাৰপিছত আপুনি ডাউনলোড আৰ্ণ মানি এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে কিছুমান এপছ আছে যিবোৰ আপুনি ডাউনলোড কৰাৰ পিছত আপুনি এইটো চাওক, ফাৰ্ষ্টটো যিটো আছে পপ শ্লটছ, এইটো আপুনি ইনষ্টল কৰাৰ লগে লগে 59 পইণ্ট আহি যাব আপোনাৰ ৱালেটত, জেণ্ডাৰ ৱালেটত। ইয়াৰ পৰা অহাৰ পিছত আপুনি 1000 পইণ্ট হোৱাৰ পিছত, মোৰ বৰ্তমান 313 আছে, 1000 হোৱাৰ পিছত আপুনি তলত চাব, উইড্ৰ টু পে'টিএম আছে। উইড্ৰ টু পে'টিএম এতিয়া আছে 1000 মানে 100 টকা, পে'টিএমত 100 টকা সোমাব, 5000 মানে 500 টকা পে'টিএমত সোমাব। মোৰ বৰ্তমান 1000 নাই, গতিকে ইনচাফিচিয়েণ্ট বেলেঞ্চ বুলি দেখাই আছে। তো 1000 হোৱাৰ পিছত ইয়াতে অট'মেটিকলি আহি যাব উইড্ৰ, তাতে আপুনি ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ পে'টিএম মোবাইল নম্বৰটো খুজিব। মনত ৰাখিব, যিটো নম্বৰত আপুনি জেণ্ডাৰত লগ ইন কৰিছে সেইটো নম্বৰৰ পে'টিএম লাগিব, তাতে আপুনি পে'টিএম অট'মেটিকলি 100 টকা সোমাই যাব। তো এনেকৈ আপুনি, যিহেতু আপুনি জেণ্ডাৰ এপটো অতিকৈ লাগতিয়াল মই ভবামতে সকলো মোবাইলতে থাকে, যদি আমি এইটোৰ পৰা মানি ইনকাম কৰিব পাৰোঁ, তেন্তে মোৰ জৰিয়তে নিশ্চয় উপকাৰ হ'ব। চ' যদি মোৰ চেনেলত আপোনালোকে ফাৰ্ষ্ট টাইম আহিছে, মই আকৌ কৈছোঁ, আপোনালোকে ছাবস্ক্ৰাইব কৰক, লাইক কৰক, আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক পঠিয়াবলৈ সহায় কৰক। তো ধন্যবাদ, সকলোকে ধন্যবাদ থাকিল চোৱাৰ কাৰণে।